কাইলৈ ৰাজ্যৰ সৰ্বকালৰ সৰ্ববৃহৎ নিযুক্তি সমাৰোহ। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত মুঠ 44,703গৰাকী প্ৰাৰ্থীৰ হাতত ৰাজ্য চৰকাৰে তুলি দিব নিযুক্তি পত্ৰ। এই বিশাল নিযুক্তি সমাৰোহলৈ কেতিয়া আহিব লাগিব প্ৰাৰ্থীসকল, লগত কি কি আনিব লাগিব নিযুক্তি পত্ৰ নিবলৈ অহা প্ৰাৰ্থীসকলে, ইয়াৰ বাবে দিয়া হৈছে গাইডলাইনছ। প্ৰথম আৰু গুৰুত্বপূৰ্ণ গাইডলাইন, নিযুক্তি পত্ৰ নিবলৈ অহা প্ৰতিগৰাকী পুৰুষ আৰু মহিলা প্ৰাৰ্থীৰ লগত কেৱল এজন অভিভাৱকহে আহিব পাৰিব। দিনৰ 3 বজাত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ কৰকমলেৰে আমি নিয়োগ পত্ৰ বিতৰণ অনুষ্ঠানৰ আৰম্ভণি কৰিম। 2 ঘণ্টাৰ সভা হ'ব আৰু মই ভাবোঁ যে প্ৰাৰ্থীসকলে ঠিক 2:30 বজাৰ লগে লগে আহি সভাস্থলীত স্থান গ্ৰহণ কৰিব পাৰিব। যিসকল প্ৰাৰ্থী আছে তেওঁলোকে লগত অভিভাৱক লৈ আহিব পাৰিব, তাত বিশেষ কোনো বাধা নাথাকে। প্ৰাৰ্থীসকলৰ লগত অহাত বা অভিভাৱকসকলৰ অহাত কোনো বাধা নাই। বিশেষকৈ মহিলা প্ৰাৰ্থী বা দিব্যাংগসকলৰ লগত অভিভাৱক প্ৰায় আহিবই, কাৰণ দিব্যাংগসকলৰ লগত তেওঁলোকৰ অভিভাৱক বা তেওঁলোকৰ লগত থকা মানুহটো আহিবই। মহিলাসকলৰ লগতো কিছু পৰিমাণে অভিভাৱক আহিব আৰু পুৰুষসকলৰ লগতো কোনোবা অভিভাৱক, আৰু নিজৰ ল'ৰা ছোৱালীয়ে এনেকুৱা স্বচ্ছতা দুৰ্নীতিমুক্তভাৱে চাকৰি পাইছে, কোনোবা অভিভাৱকে ইচ্ছা কৰিলে অহাত কোনো আপত্তি নাই। সীমিত আসন, গতিকে আমাৰ আসনৰ অসুবিধা নোহোৱাকৈ আহিব পাৰিব। দিনৰ 12 বজাৰ পাছতহে খুলিব খানাপাৰাৰ সৰ্ববৃহৎ নিযুক্তি সমাৰোহৰ প্ৰৱেশ দুৱাৰ। আমাৰ অংশগ্ৰহণকাৰীসকল যদিও সোনকালে আহে, তথাপিও আমি ফিল্ডত সোমোৱাৰ কাৰণে গেটখিনি খুলিম 12 বজাৰ পিছতহে, তাৰ আগতে আমি গেট নোখোলো। লগত কি কি আনিব লাগিব প্ৰাৰ্থীয়ে, নিযুক্তি পত্ৰ নিবলৈ অহা প্ৰাৰ্থীসকলে লগত পৰিচয় পত্ৰ লৈ অহাটো বাধ্যতামূলক। প্ৰাৰ্থীসকলে লগত আনিব লাগিব উত্তীৰ্ণৰ মাৰ্কশ্বীটৰ কপি, প্ৰাৰ্থীসকলে লগত আনিব লাগিব তেওঁলোকে দিয়া পৰীক্ষাৰ এডমিট কাৰ্ডৰ কপি। সকলোকে এটা অনুৰোধ কৰিম, তেওঁলোকে নিজৰ এখন পৰিচয় পত্ৰ, এডমিট কাৰ্ডখন আৰু ছিলেকশ্যন লিষ্টখন যাতে লগত লৈ আহে। সেইখিনি লৈ আহিলে ইয়াত নিযুক্তি ল'বৰ কাৰণে সুবিধা হ'ব। ৱেবছাইটত তেওঁলোকৰ নাম উপলব্ধ বৰ্তমান, তেওঁলোকে লগত যাতে এখন আইডেণ্টিটি কাৰ্ড, পৰিচয় পত্ৰ আৰু যিটো পৰীক্ষাত তেওঁ উত্তীৰ্ণ হৈছে তাৰ ৰিজাল্ট শ্বীটৰ এটা কপি এটা, তেওঁৰ নাম থকা আৰু লগতে পৰীক্ষাৰ কাৰণে যিটো এডমিট কাৰ্ড দিছিলে তাৰ কপি এটা যাতে লৈ আহে, যাতে আমি তেওঁলোকক সেইখিনি চাই মেলি সভাত অংশগ্ৰহণ কৰিবলৈ অনুমতি দিওঁ। মহানগৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰাই এইবাৰ ক'লে প্ৰাৰ্থীসকলৰ বাবে কি কি সুবিধা থাকিব সমাৰোহস্থলীত। সকলো প্ৰাৰ্থীৰ বাবে থাকিব খোৱা পানীৰ ব্যৱস্থা, লগতে প্ৰস্ৰাৱগাৰৰ সুব্যৱস্থা থাকিব প্ৰাৰ্থীসকলৰ বাবে। যিহেতু গৰমৰ দিন, গতিকে আমাৰ অংশগ্ৰহণকাৰী যাতে কোনো ধৰণৰ তাত অসুবিধা নহয় সেইখিনিৰ প্ৰতি লক্ষ্য ৰাখি তাত খোৱা পানীৰ ব্যৱস্থা কৰা হৈছে, প্ৰস্ৰাৱগাৰৰ ব্যৱস্থা কৰা হৈছে, বহাৰ ব্যৱস্থা কৰা হৈছে। অহাকালিৰ কাৰণে আমি সম্পূৰ্ণৰূপে সাজু হৈছোঁ। মই যিসকল অংশগ্ৰহণকাৰী অহাকালিৰ সভাত অংশগ্ৰহণ কৰিবলৈ আহিব তেওঁলোকৰ প্ৰতি আহ্বান জনাইছোঁ, যাতে প্ৰশাসনে ৰাইজৰ সুবিধাৰ্থে যিখিনি নিয়ম নীতি বান্ধি দিছে সেই নিয়ম নীতিখিনি যাতে সম্পূৰ্ণৰূপে পালন কৰি চলে আৰু আমাৰ লগত যাতে সহযোগ কৰে। সৰ্ববৃহৎ নিযুক্তি সমাৱেশৰ পূৰ্বে মুখ্যমন্ত্ৰীগৰাকীয়ে আজি খানাপাৰাত উপস্থিত হৈ মঞ্চৰ পৰা আৰম্ভ কৰি নিৰাপত্তাৰ দিশ, প্ৰাৰ্থীসকলৰ বাবে থকা সকলো সা সুবিধাৰ তন্ন তন্নকৈ পৰ্যবেক্ষণ কৰে। কেমেৰা পাৰ্চন কানুতাইদৰ সৈতে ডিম্বেশ্বৰ গগৈ, নিউজ লাইভ, গুৱাহাটী।